মই সমীরণ বৰঠাকুৰে স্বাগতম জনাইছো। দিল্লী আৰক্ষীলৈ হেলথ স্পিচ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে। এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক সবিশেষ তথ্য জনাবলৈ চেষ্টা কৰিম। হেলথ স্পিচ সন্দৰ্ভত অৰ্থাৎ ঘৃণনীয় বাৰ্তা সন্দৰ্ভত দিল্লী আৰক্ষীলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ। 4 মেৰ ভিতৰত ধৰ্ম সংসদৰ মন্তব্য সন্দৰ্ভত শপতনামা দাখিল কৰাৰ নিৰ্দেশ। মুসলমানসকলক হত্যাৰ আহ্বান জনোৱা হৈছিল ধৰ্ম সংসদত আৰু বিতৰ্কিত মন্তব্যৰ পিছতেই দিল্লী আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত। তদন্তৰ প্ৰথমখন শপতনামা উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল দিল্লী আৰক্ষীয়ে আৰু প্ৰথমখন শপতনামাত অসন্তুষ্ট উচ্চতম ন্যায়ালয় আৰু শপতনামাখনক কেৱল তদন্তৰ প্ৰতিবেদন আখ্যা দিছে উচ্চতম ন্যায়ালয়ে। 4 মেৰ ভিতৰত উন্নত শপতনামা দাখিলৰ নিৰ্দেশ দিছে দিল্লী আৰক্ষীলৈ। এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছো, শেহতীয়াভাৱে এক বিতৰ্কৰ আৱৰ্তন সভাৰ পৰা পৰিলক্ষিত হৈছে হেড স্পীচ অৰ্থাৎ ঘৃণনীয় বাৰ্তা বিয়পোৱাৰ এক খবৰ আছিল, যি খবৰক লৈ ইতিমধ্যে আইনৰ মজিয়া পাইছেগৈ সমগ্ৰ বিষয়টো। আৰু শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে যে হেড স্পীচ সন্দৰ্ভত দিল্লী আৰক্ষীলৈ উচ্চতম ন্যায়ালয়ে নিৰ্দেশ প্ৰদান কৰিছে ধৰ্ম সংসদত মুছলমানসকলক হত্যাৰ আহ্বান জনোৱা হৈছিল বুলি চৰ্চিত হৈছিল আৰু তাৰ পিছতেই এই সমগ্ৰ বিষয়টো আইনৰ মজিয়া পাইছিলগৈ আৰু তাৰ পিছতেই এক প্ৰতিবেদন দাখিল কৰিছিল আৰু এই প্ৰতিবেদনখনক লৈ কিছু নাৰাজ এতিয়া উচ্চতম ন্যায়ালয়ে উন্নতমানৰ শপতনামা দাখিলৰ নিৰ্দেশ দিছে দিল্লী আৰক্ষীলৈ আৰু সময়সীমা নিৰ্ধাৰণ কৰি দিয়া পৰিলক্ষিত হৈছে 4 মেৰ ভিতৰত উন্নতমানৰ শপতনামা দাখিলৰ নিৰ্দেশ দিছে দিল্লী আৰক্ষীলৈ। আৰু হেড স্পীচ সন্দৰ্ভত দিল্লী আৰক্ষীলৈ উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনা মুছলমানসকলক লৈ কিছু আপত্তিজনক মন্তব্য কৰিছিল ধৰ্ম সংসদত আৰু বিতৰ্কিত মন্তব্যৰ পাছতেই দিল্লী আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত। তদন্তৰ প্ৰথমখন শপতনামা উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল দিল্লী আৰক্ষীয়ে, কিন্তু সেই প্ৰতিবেদনখনক লৈ কিছু নাৰাজ এতিয়া উচ্চতম ন্যায়ালয় আৰু ন্যায়ালয়ে উন্নতমানৰ প্ৰতিবেদন দাখিল কৰিবলৈ আহ্বান জনাইছে।